মই দৰথি সকলোকে নমস্কাৰ জনাইছো আৰু আজি নগাঁৱৰ এনে এজন ব্যক্তিৰ ওচৰলৈ আপোনালোকক লৈ যাব বিচাৰিছো যিজন ব্যক্তিয়ে 80 বিঘা মাটিত বিভিন্ন ধৰণৰ খেতি কৰি স্বাৱলম্বী হৈছে। আহকচোন তেওঁৰ ওচৰলৈ যাওঁ। নমস্কাৰ, মোৰ নাম শ্ৰী নয়নজ্যোতি বৰকাকতি। মই ফেঞ্চুৱা গাঁৱৰ এজন যুৱ কৃষক হওঁ। মই বৰ্তমান আলু, বিলাহী, সৰিয়হ, কুঁহিয়াৰ, ৰঙালাও, বড়ো ধান এয়া খেতি কৰি আছোঁ। মই খেতিটোতো সৰুৰ পৰা আমাৰ ঘৰখনো যেতিয়া কৃষকৰ ঘৰে আছিলে, ঘৰত খেতি কৰ্মবিলাক কৰি থকা দেখিছিলোঁ। তাৰ পৰাই মই অনুপ্ৰাণিত হৈ পেলাই এই কৃষি কামত আগবাঢ়িছোঁ। তাৰ বাহিৰেও আমাৰ কৃষি বিভাগে কিছু কিছু প্ৰশিক্ষণ দিয়ে, সেই প্ৰশিক্ষণবিলাকতো অংশগ্ৰহণ কৰি মই খেতিৰ বিষয়ে খেতিৰ কাম কৰিবলৈ আগবাঢ়িব পাৰিছোঁ। কিমান মাটিত কৰিছে মানে এই গোটেইখিনি খেতি? আমাৰ এই গোটেই খেতিখিনি প্ৰায় 80 বিঘামান মাটিত আছে। 12 বিঘা মাটিত আমাৰ ফাৰ্মিং হৈ আছে, য'ত আলু আছে, কুঁহিয়াৰ আছে, আৰু তাৰ বাহিৰেও আমাৰ 40 বিঘামান মাটিত সৰিয়হ আছে, আৰু বড়ো খেতি বড়ো ধান আছে। আমাৰ 13 বিঘা মাটিত বৰ্তমান কৰি থকা হৈছে। পথাৰ আমাৰ, বজাৰ আমাৰ, কেৱল এতিয়া শ্লোগান হৈ থকা নাই, আৰু এই কথাষাৰকে প্ৰমাণ কৰি দেখুৱাইছে নগাঁৱৰ এজন উদ্যমী যুৱকে। তেওঁ নিজে কৃষিকৰ্মৰে স্বাৱলম্বী হোৱাৰ লগতে আন 10 জনকো এই কৃষিকৰ্মৰ প্ৰতি অনুপ্ৰাণিত কৰিছে। প্ৰায় 80 বিঘা মাটিত বিভিন্ন ধৰণৰ খেতি, যেনে সৰিয়হ, আলু, ফুলকবি, বন্ধাকবি, লাও, ষ্ট্ৰবেৰী ইত্যাদি কৰি তেওঁ স্বাৱলম্বী হৈছে। অসমৰ এক ডাঙৰ সমস্যা হৈছে নিবনুৱা সমস্যা, আৰু এই সমস্যাক সমস্যা বুলি নাভাবি দিনে নিশাই কষ্ট কৰি নিবনুৱা যুৱকসকলৰ বাবে এক উৎকৃষ্ট নিদৰ্শন হিচাপে থিয় দিছে নয়নজ্যোতি বৰকাকতি। এয়া ষ্ট্ৰবেৰী খেতি কৰিছে এওঁলোকে, ভালকৈ ডাঙৰ হোৱা নাই যদিও আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া বিলাহীৰ খেতি, ফুল আহিছে, তেওঁলোকে বিলাহী লগা নাই, সৰু সৰু হৈ আছে বিলাহী, তথাপিও মই দেখাবলৈ চেষ্টা কৰিছোঁ। চাকৰিৰ আশা নকৰি নিজে হাতে কামে লাগি স্বাৱলম্বী হোৱাৰ লগতে আন 10 জনকো স্বাৱলম্বী হোৱাৰ পথ দেখুৱাইছে এই যুৱকজনে।